নমস্কাৰ আৰম্ভ হৈছে দুটা সংবাদ ষ্টুডিঅত মৰস্মিতা কেৰালা নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সোমবাৰে কেৰালাৰ দুই স্থানত চলাব নিৰ্বাচন দুপৰীয়া 8 বজাত ৱাইনাৰ্ড কৰিব ৰোড শ্ব সন্ধিয়া 4 বজাত এৰনাকুলামত ৰোড শ্ব অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী কুকুৰাচৰ সাংসদ নৱকুমাৰ শৰণীয়াৰ মনোনয়ন খাৰিজ কুকুৰাচৰ ৰিটাৰ্ণিং বিষয়া প্ৰদীপ কুমাৰ দ্বিবেদীয়ে জনালে এই তথ্য বড়ো কছাৰীৰ জাতিগত প্ৰমাণ পত্ৰ ভুৱা বুলি ন্যায়ালয়ে ঘোষণা কৰাৰ পিছতে মনোনয়ন পত্ৰৰ লগতে ৰাভা জনগোষ্ঠীৰ জাতিগত প্ৰমাণ পত্ৰ দিছিল নৱকুমাৰ শৰণীয়াই মনোনয়ন পত্ৰ খাৰিজৰ পিছতে নৱকুমাৰ শৰণীয়াৰ প্ৰতিক্ৰিয়া ন্যায়িক যুঁজত হাৰ নমৰাৰ হুংকাৰ নৱকুমাৰ শৰণীয়াৰ কুকুৰাচৰ ভোটাৰক ধৈৰ্য ধৰিবলৈ আহ্বান জনালে সাংসদ নৱশৰণীয়া ৰাভা জনগোষ্ঠীৰ জাতিগত প্ৰমাণ পত্ৰ সন্দৰ্ভত নৱকুমাৰ শৰণীয়াৰ প্ৰতিক্ৰিয়া ৰাভা জনগোষ্ঠীয় প্ৰমাণ পত্ৰখন স্কুলীয়া দিনৰে বুলি দাবী কৰিছে শৰণীয়াই আলফাৰ নেতা হৈ থকাৰ সময়ছোৱাত ৰাভা জনগোষ্ঠীয় প্ৰমাণ পত্ৰৰ লগতে স্কুলীয়া প্ৰমাণ পত্ৰসমূহ মাটিৰ তলত সংৰক্ষণ কৰি ৰাখিছিল গুৱাহাটী মহানগৰীত বশিষ্ঠত কৰ্তব্যৰত আৰক্ষী কনিষ্টবলক জ্বলাই দিয়াৰ অপচেষ্টা মোবিল ঢালি জ্বলাই দিয়াৰ চেষ্টা প্ৰদীপ বসুমতাৰীক জ্বলাই দিলে আৰক্ষীজনৰ বাইক দ্য ইক' নামৰ বাৰখনৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ ঘটনা সন্দৰ্ভত পাঁচজনক আটক কৰিছে বশিষ্ঠ আৰক্ষীয়ে বশিষ্ঠ থানা আৰক্ষীক আক্ৰমণৰ ঘটনাক লৈ তিনিটাকৈ গোচৰ ৰুজু কৰিছে থানাত পূব আৰক্ষী জিলাৰ ডি চি পিৰ নিৰীক্ষণত চলিছে তদন্ত মহানগৰী বাৰত মাজনিশালে সুৰা কৰা সুন্দৰী পাৰ্টী আৰক্ষীক আক্ৰমণৰ ঘটনাৰ পিছতে বশিষ্ঠ আৰু চাৰিআলিৰ ইক' বাৰলৈ অভিযোগৰ আঙুলি সুৰাসক্ত হৈ যুৱতীক অশালীন ব্যৱহাৰ কৰাৰ অভিযোগ ভুক্তভোগী জোৱানজনৰ বিৰুদ্ধে শিলচৰ চহৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ৰোড শ্ব আৰু জনসভা শিলচৰৰ বিজেপিৰ প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ হৈ প্ৰচাৰ অমিত শ্বাহৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক সংগ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু পৰিমল শুক্লবৈদ্যৰ ডংকা মোকামত নাচি বাগি প্ৰচাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডংকা মোকামৰ ষ্টেডিয়াম খেলপথাৰত অনুষ্ঠিত হোৱা বিজেপিৰ নিৰ্বাচনী সভাত গানৰ তালে তালে নাচি ভোটাৰ ৰাইজক আকৃষ্ট কৰে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ সংগ দিয়ে কাৰ্বি আংলং ছাত্ৰ শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডঃ তুলিৰাম ৰংহাং লগতে বিধায়ক ৰূপ সিং তেৰণে হাওৰাঘাটৰ তাৰাবাছাত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ বিজেপিৰ প্ৰাৰ্থী অমৰ সিং কিশোৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে ডিফু লোকসভা সমষ্টিত বিজেপিৰ জয় নিশ্চিত বুলি দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে পি জি আৰ আৰু ভি জি আৰৰ ভূমি সন্দৰ্ভত আলোচনাত বহিব মুখ্যমন্ত্ৰী নিৰ্বাচনৰ পিছতে ডিফু দল সংগঠনৰ সৈতে আলোচনাত বহাৰ আশ্বাস দিলে মুখ্যমন্ত্ৰীয়ে হাওৰাঘাটৰ নিৰ্বাচনী প্ৰচাৰত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী লোকসভা নিৰ্বাচনত 11টা সমষ্টিত বিজেপিৰ প্ৰতিদ্বন্দ্বী নাই বুলি মন্তব্য মুখ্যমন্ত্ৰী নগাঁও আৰু কৰিমগঞ্জত বিজেপি আৰু এ ইউ ডি এফৰ মাজতহে যুঁজ হ'ব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে যোৰহাটত 2 লাখ ভোটত বিজেপি জয়ী হ'ল বুলি দাবী বাক্সাত বি পি এফৰ হৈ প্ৰচাৰ চলোৱা বি টি চিৰ প্ৰাক্তন কাৰ্যবাহী সদস্যক ভাবুকি ইউ পি পি এলৰ সদস্য আছিৰ আলিৰ বিৰুদ্ধে ফোনযোগে ভাবুকিৰ অভিযোগ হেৰামজাৰ আৰু মাথপুৰত প্ৰচাৰ নচলাবলৈ ভাবুকি দিলে প্ৰাক্তন কাৰ্যবাহী সদস্যজনক কাৰ্বি আংলঙৰ বোকাজানৰ সৰিয়হজানত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ ডিফু লোকসভাৰ বিজেপি প্ৰাৰ্থী অমৰ সিং কিশোৰ হৈ মুখ্যমন্ত্ৰীয়ে চলালে প্ৰচাৰ প্ৰচাৰ সভাৰ পৰা কংগ্ৰেছলৈ তীব্ৰ বাক্যবাদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কংগ্ৰেছক অচল টকা আখ্যা দিলে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী মাৰাথান নিৰ্বাচনী প্ৰচাৰ দেওবাৰে কাৰ্বি আংলঙত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তিনিখন নিৰ্বাচনী সভা বোকাজান হাওৰাঘাটত আৰু বৈঠালাংছত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভা কাৰ্বি আংলঙৰ পৰা শিলচৰলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এইচ এছ এল চি পৰীক্ষা উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাল খবৰ কলেজত বিনামূলীয়া হ'ব নামভৰ্তি প্ৰক্ৰিয়া নামভৰ্তিৰ খৰচ বহন কৰিব চৰকাৰে বোকাজানৰ নিৰ্বাচন প্ৰচাৰ সভাত ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আগষ্ট মাহত সম্প্ৰসাৰণ হ'ব হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাৰ বোকাজানৰ এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চলিত বৰ্ষতে 5,000 যুৱক যুৱতীক আৰক্ষীত নিযুক্ত দিব বুলিও ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে ধুবুৰী ফলিমাৰীত অগপ প্ৰাৰ্থী জাবিদ ইছলামৰ নিৰ্বাচনী প্ৰচাৰ অগপ প্ৰাৰ্থীৰ প্ৰচাৰ সভাত অংশগ্ৰহণ সংখ্যালঘু প্ৰধান অঞ্চলটোৰ প্ৰায় সংখ্যক ভোটাৰৰ আজমলক কটাক্ষ কৰি ভোট ভিক্ষা জাবিদ ইছলামৰ কৰিমগঞ্জত অগপৰ কৰিমগঞ্জত একে নিৰ্বাচনী সভা সভাত অংশগ্ৰহণ মন্ত্ৰী অতুল বৰাৰ অতুল বৰাই দিলে এন ডি এ চৰকাৰৰ সফলতাৰ খতিয়ান এন ডি এ চৰকাৰৰ বাবে বৰাক ব্ৰহ্মপুত্ৰৰ একতা মজবুত হৈছে বৰাকৰ দ্ৰুত বিকাশ হৈছে বুলি মন্তব্য কৃষিমন্ত্ৰী তিনিচুকীয়াৰ পদুম পথাৰত পথ দুৰ্ঘটনা বাইকৰ নিয়ন্ত্ৰণ হেৰুৱাই নদীত পৰিল 3 যুৱক স্থানীয় ৰাইজে উদ্ধাৰ কৰিলে মৈলাজা নৈত পৰা 3 যুৱকক আহত যুৱক এজনক প্ৰেৰণ কৰা হৈছে চিকিৎসালয়লৈ চিৰাঙৰ বাসুগাঁৱত বি টি আৰ প্ৰধান প্ৰমোদ বড়োৰ উপস্থিতিত ইউ পি পি এল দলত যোগদান শতাধিক লোকৰ দলক লৈ যথেষ্ট আশাবাদী প্ৰমোদ বড়ো 3 লাখ ভোটৰ ব্যৱধানত জয়ন্ত বসুমতাৰী জয়লাভ কৰিব বুলি আশ্বাস বি টি আৰ প্ৰধান প্ৰমোদ বড়ো কামৰূপৰ বিভিন্ন প্ৰান্তত আজি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নিৰ্বাচনী প্ৰচাৰ সভা জিলাখনৰ ডুমুৰীয়া তিনিপুখুৰীকে ধৰি 4টাকৈ স্থানত আজি দৰং ওদালগুৰি লোকসভা সমষ্টিৰ এন ডি এৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই
প্ৰজিত বৰদলৈ প্ৰত্যাৱান মন্ত্ৰী পিয়ুষ হাজৰিকাৰ বিজেপি যোগদানৰ বাবে প্ৰজিত বৰদলৈ তেওঁৰ লগত যোগাযোগ কৰিছিল বুলি দাবী কৰিছে মন্ত্ৰী গৰাকীয়ে প্ৰজিত কামাখ্যা মন্দিৰত শপত খোৱাৰ আহ্বান জনালে মন্ত্ৰী পিয়ুষে নাসিবাগী নিৰ্বাচনী প্ৰচাৰ আঙুলতা ডেকাৰ দৰঙ-ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ আঙুলতা টংলা বিধানসভা সমষ্টিৰ পূপানেৰীত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে আঙুলতা ডেকাৰ মুখ্যমন্ত্ৰী প্ৰত্যাৱান ভূপেন বৰাৰ গৌৰৱ গগৈ জয়ী হলে মুখ্যমন্ত্ৰী আসন এৰিম বুলি ঘোষণা কৰিবলৈ হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাৱান যোৰহাটত গৌৰৱ গগৈ আৰু ডিব্ৰুগড়ৰ লুৰিজ্যোতি গগৈ জয় নিশ্চিত বুলি দাবী কৰিছে ভূপেন বৰাই চোৰা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী নীলেশ কুম্ভনীৰ মনোনয়ন পত্ৰ খাৰিজ নীলেশ কুম্ভনীৰ মনোনয়ন পত্ৰ স্বাক্ষৰ কৰা তিনিজন সমৰ্থকে তেওঁলোকৰ স্বাক্ষৰ ভুৱা বুলি অভিযোগ উত্থাপন কৰাৰ পিছতে জিলা উপায়ুক্ত নাকচ কৰিছে মনোনয়ন ৰূপহীহাটৰ জুৰিয়াত সুৰেশ বৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ জুৰিয়াৰ শিঙিয়াত বিজেপিৰ সভা সংখ্যালঘু ৰাইজৰ বিশাল জনসমাগম উন্নয়নৰ খতিয়ান দি ভোট ভিক্ষা কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই ৰাজস্থানৰ জালোৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ দেশৰ প্ৰতিটো পৰিয়াল আৰু কৃষকে পথাৰত পানী যোগান পোৱাটো নিজৰ লক্ষ্য বুলি উল্লেখ কৰে প্ৰধানমন্ত্ৰীয়ে বিগত পাঁচটা বছৰত জল জীৱন মিছনৰ অধীনত 11 কোটিৰো অধিক পৰিয়াল উপকৃত হৈছে বুলি উল্লেখ কৰিলে মোদীয়ে পশ্চিমবংগ মালদাত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত ভাগ লৈ ৰাজনাথ সিঙে ক্ৰুৰ সমালোচনা কৰিছে টি এম চি চৰকাৰক মমতা চৰকাৰক দুৰ্নীতিগ্ৰস্ত চৰকাৰ বুলি অভিহিত কৰে ৰাজনাথ সিঙে ৰাজ্যখনত আইন শৃংখলাৰ নিয়ন্ত্ৰণ নাই বুলিও সমালোচনা কৰিলে কেন্দ্ৰীয় মন্ত্ৰীজনে অসমৰ পূৰ্বে বিহাৰত অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ কাটিহাৰৰ নিৰ্বাচনী প্ৰচাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী সভাত লালু প্ৰসাদ যাদৱ আৰু কংগ্ৰেছৰ ক্ষুৰ সমালোচনা কৰিছে অমিত শ্বাহে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন সন্দৰ্ভত ভূপেন বৰাৰ সংবাদমেল বিজেপি বিৰোধী প্ৰতিটো দল সংগঠন অনুষ্ঠানক ধন্যবাদ কৰে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ যাৰ বাবে লুৰিণজ্যোতি গগৈ আটাইতকৈ বেছি লাভান্বিত হ'ব বুলি দাবী কৰিছে ভূপেন বৰাই মুখ্যমন্ত্ৰীকো সমালোচনা ভূপেন বৰাৰ মীৰা বৰঠাকুৰৰ বিৰুদ্ধে ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব গুৱাহাটী লোকসভা সমষ্টিৰ দুই প্ৰাৰ্থী আইনৰ দ্বাৰস্থ হ'ব দুই প্ৰাৰ্থী ক্ৰমে অমিতাভ শৰ্মা আৰু কাজী নিকিব আহমেদ মীৰা বৰঠাকুৰৰ মনোনয়ন পত্ৰৰ কলম আঁতৰোৱাৰ অভিযোগ শপতনামাত মীৰাৰ গোচৰ সন্দৰ্ভতো উল্লেখ নথকাৰ অভিযোগ মনোৰঞ্জন তালুকদাৰৰ সমালোচনা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ কংগ্ৰেছৰ ভোটেৰে জয়ী হোৱা মনোৰঞ্জনে কংগ্ৰেছক প্ৰতাৰণা কৰিছে বজালীৰ ভিন্ন প্ৰান্তৰ জনসম্পৰ্ক অভিযানত অংশগ্ৰহণ কৰি এই মন্তব্য কৰিছে ৰঞ্জিত দাসে বৰাকত মন্ত্ৰী অতুল বৰাৰ নিৰ্বাচনী প্ৰচাৰ এন ডি এ চৰকাৰ গঠনৰ পিছত বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাৰ একতা অধিক মজবুত হৈছে কামো যথেষ্ট হৈছে বৰাক উপত্যকাৰ দ্ৰুত বিকাশ হৈছে বুলি মন্তব্য মন্ত্ৰীজনৰ ইণ্ডিয়া এলায়েন্সৰ ৰেলীৰ অংশগ্ৰহণৰ বাবে ঝাৰখণ্ডত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ পত্নী সুনীতা কেজৰিৱাল লগত উপস্থিত হয় পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান আৰু আপৰ সাংসদ সঞ্জয় সিং আৰু তেওঁৰ পত্নী লোকসভা নিৰ্বাচনত এ আই ইউ ডি এফলৈ সমৰ্থন কৰিমগঞ্জ জিলা জমিয়াত উলেমাৰ কৰিমগঞ্জ লোকসভা সমষ্টিৰ ইউ ডি এফ দলৰ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰীলৈ সমৰ্থন আগবঢ়াইছে কৰিমগঞ্জ জিলা জমিয়াত উলেমাই নাচি নাচি নিৰ্বাচনী প্ৰচাৰ নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ দেওবাৰে ৰহা সমষ্টিৰ বিভিন্ন অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলাই সুৰেশ বৰাই সুৰেশ বৰাৰ লগত দেখিবলৈ পোৱা গ'ল ৰহা সমষ্টিৰ কংগ্ৰেছৰ নিলম্বিত বিধায়ক শশীকান্ত দাসক হাগ্ৰামা মহিলাৰ সমালোচনা ই এম ৰঞ্জিত বসুমতাৰী বিগত 17 বছৰত হাগ্ৰামা মিটিয়াৰৰ সকলো জাতি জনগোষ্ঠীৰ বস্ত্ৰ হৰণ কৰা বুলি কটাক্ষ প্ৰমোদ বড়োৰ নেতৃত্ব জাতিৰ বস্ত্ৰ পুনৰ ঘূৰাই পোৱা বুলি মন্তব্য কৰিছে ইউ পি পি এল নেতাজনে নগাঁও ৰাইডঙীয়াত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক মন্ত্ৰী পীয়ুষ হাজৰিকা কংগ্ৰেছে শাসনকালত মানুহক চৰম অন্যায় কৰিছিল বুলি বাক্যবান মন্ত্ৰী পীয়ুষৰ লগতে কংগ্ৰেছী নেতাসকলক নিগনি মৰা দৰৱ বিক্ৰী কৰা বেপাৰী আখ্যা মন্ত্ৰীগৰাকীৰ মহাৰাষ্ট্ৰত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ নিৰ্বাচনী প্ৰচাৰ বুলধনাত এখন নিৰ্বাচনী জনসভাত অংশগ্ৰহণ কৰে নাড্ডাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰতৰ ৰাজনৈতিক সংজ্ঞা সলাই দিছে বুলি মন্তব্য কৰি বিজেপি চৰকাৰৰ উন্নয়নৰ খতিয়ান দাঙি ধৰিছে জে পি নাড্ডাই গোৱালপাৰাৰ সংবাদমেল পাতি বদৰুদ্দিন আজমলৰ বিৰুদ্ধে সৰব ৰকিবুল হুছেইন মনোনয়ন দাখিলৰ পিছত আজমল হেৰাল বুলি কটাক্ষ ৰকিবুল হুছেইনৰ মুখ্যমন্ত্ৰীয়ে জ্বলোৱা জুই আজমলে পেট্ৰল ঢালি জ্বলাই দিয়া বুলি মন্তব্য ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ একৰম কুকুৰাচাৰ লোকসভা সমষ্টিত মুঠ 16 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছিল তাৰে ভিতৰত 15 গৰাকীৰ মনোনয়ন বৈধৰূপে গৃহীত হৈছে বাতিল হ'ল নৱকুমাৰ শৰণীয়াৰ মনোনয়ন মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দুদিন 22 এপ্ৰিলৰ বিয়লি 3 বজালৈ লোকসভা নিৰ্বাচনত ভোটদানৰ পৰা বঞ্চিত হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ সহস্ৰাধিক বনকৰ্মী ৰাষ্ট্ৰীয় উদ্যানখনৰ সুৰক্ষাৰ স্বাৰ্থত কৰ্তৃপক্ষৰ অনুমতি অবিহনে ৰাষ্ট্ৰীয় উদ্যানখনৰ বাহিৰলৈ আহিব নোৱাৰে বনকৰ্মীসকল এইবাৰ কংগ্ৰেছক সমৰ্থন দিয়াৰ পণ অবড়ো সুৰক্ষা সমিতিৰ নৱশৰণীয়াই অবড়োসকলক প্ৰতাৰণা কৰাৰ অভিযোগ দৰং ওদালগুৰিৰ মাধৱ ৰাজবংশীক আৰু কোকৰাঝাৰ তৃণমূল কংগ্ৰেছৰ গৌৰী শংকৰ শৰণীয়াক সমৰ্থন দিয়াৰ ঘোষণা অবড়ো সুৰক্ষা সমিতিৰ ৰঙিয়াত সংবাদমেলত এই ঘোষণা কৰিছে অবড়ো সুৰক্ষা সমিতিয়ে
মুদালগুড় ভোটদানৰ সজাগতাৰ বাবে মানৱ শৃংখল জিলা প্ৰশাসনৰ উদ্যোগত মহিলাসকলে ৰূপায়ণ কৰা মানৱ শৃংখল কাৰ্যসূচী খৈৰাবাৰীৰ পৰা ভেৰগাঁৱৰ নাগাসুৱালৈ ৰূপায়ণ কৰা হৈ মানৱ শৃংখল কাৰ্যসূচী 10 কিলোমিটাৰ জোৰা পথত ৰূপায়িত এই কাৰ্যসূচীত প্ৰায় 10,000 মহিলাই অংশগ্ৰহণ কৰে ৰঙিয়াৰ ঢেপাৰগাঁও দিলীপ ফৈকিয়াৰ হৈ প্ৰমোদ বড়ো নিৰ্বাচনী প্ৰচাৰ সভাত শতাধিক লোকৰ বিপিএফত যোগদান পৰৱৰ্তী নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ হাগ্ৰামা মহিলাৰে প্ৰাৰ্থী বিচাৰি নাপাব বুলি কটাক্ষ প্ৰমোদ বড়োৰ আগৰ হাগ্ৰামা মহিলাৰী যাদু বৰভূমি দুনাই নচলে বুলি ঘোষণা প্ৰমোদ বড়োৰ তামোলপুৰ নিৰ্বাচনী প্ৰচাৰ দৰং ওদালগুৰি সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ ফৈকিয়াৰ প্ৰতিকূল বতৰৰ মাজতো তামোলপুৰৰ বিভিন্ন স্থানত নিৰ্বাচনী সভাত অংশগ্ৰহণ দিলীপ ফৈকিয়াৰ নিৰ্বাচনী প্ৰচাৰ চলাই বিৰোধীৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল দিলীপ ফৈকিয়া তামৰহাটৰ সাতখৰিয়াত কংগ্ৰেছৰ নিৰ্বাচনী সভা নিৰ্বাচনী সভাত অংশগ্ৰহণ ধুবুৰী কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ নিৰ্বাচনী সভাত অংশ লৈ বদৰুদ্দিন নাজমন আৰু মুখ্যমন্ত্ৰী চোকা ভাষাৰে সমালোচনা কৰে ৰকিবুল হুছেইনে এ আই ডি এফৰ বিধায়ক নজৰুল ইছলামৰো সমালোচনাৰ প্ৰত্যুত্তৰ ৰকিবুলৰ পশ্চিম কাৰ্বি আংলঙৰ নিৰ্বাচনী সভাৰ পৰা উভতাৰ পথত এজনক নৃশংস হত্যা জেংখাৰ থেপলিৰাম গাঁৱত সংঘটিত হৈছে এই হত্যাকাণ্ড মৃত লোকজন 60 বছৰীয়া ৰুষ্টম টিছো এ এছ ডি চিৰ নিৰ্বাচনী সভাৰ পৰা ঘৰলৈ উভতিছে লোকজন মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে খেৰণী আৰক্ষীয়ে জামুগুৰি হাটত স্বামীৰ দাৰ ঘাপত প্ৰাণ গ'ল পত্নীৰ জামুগুৰি হাটৰ নিকটৱৰ্তী দক্ষিণ বালিজুৰিৰ চাওতাল চুবুৰীত এই হত্যাকাণ্ড মৃত মহিলাগৰাকী জুনমণি চাওতাল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘাটক চুংগী চাওতালক পাৰিবাৰিক কণ্ডলৰ বাবে এই হত্যাকাণ্ড আৰু আছে খবৰৰ দুটা সংবাদ লৈছো এটি বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল ব্ৰাণ্ড এম্বেছাডৰ তো খুদ আপকা মোদী হে লেকিন ভাই জো বহনো কংগ্ৰেছ কো দেশ কি বিৰাসত ইছে ভি দিক্কত হে মই আসাম কে স্থানীয় পৰম্পৰাও কে কপড়ে পেন লেতা হু তো কংগ্ৰেছ ৱালে মজাক উড়াতে হে কংগ্ৰেছ কো আসাম কে লোগোঁ কি ভাৱনাও কি কোই পৰৱাহ নাহি হে সাথিয়ো হামাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জী আসাম কে বিকাশ কে লিয়ে ইতনি মেহনত কৰতে হে ইয়াহা কংগ্ৰেছ কা স্কোপ হি খতম হো গয়া আনহাতে অসমৰ থলুৱা খাদ্য খাৰ ভাতক লৈ প্ৰশংসাৰে উপচাই পেলালে প্ৰধানমন্ত্ৰীয়ে ভাষণত মোদীয়ে কয় অসমৰ খাৰ ভাতক কেনেকৈ পাহৰি অসমীয়া সকলোৱে কয় খাৰ খোৱা অসমীয়া আৰু সেয়েহে অসমৰ কৃষকৰ সকলো দিশৰ পৰাই কল্যাণৰ বাবে বিজেপিয়ে কাম কৰিব বুলিও আশ্বাস দিলে মোদীয়ে জব কিষাণৰ কি বাত হতি হে তো ইহা কোই খাৰ ভাত কো কেছে ভুল সকতা হে ইহা তো হর কোই জানতা হে খার খুয়া আসামিজ ইসলিয়ে হামারি সরকার ইহাঁ কে চাওয়াল কিষাণোঁ কি খাস চিন্তা করতি হে রাইজে নখ জোকাৰিলে নৈ বয় অসমীয়া প্রবচন মাতি মোদীয়ে সকলকে একেলগে লৈ আগবঢ়াৰো দিলে প্রতিশ্রুতি ইহাঁ কহা যাতা হে রাইজে নখ জোকাৰিলে নৈ বয় ইয়ানে যদি সব লোক মিলকৰ কাম কৰে তো কঠিন সে কঠিন কাম আসান হৈ যাতা হে নলবাৰীৰ জনসভাত মোদীয়ে দিলে অসমীয়াতে আকৌ এবাৰ মোদী চৰকাৰ শ্লোগান চাৰি জুন আকৌ এবাৰ ভাষণৰ শেষত ঘৰে ঘৰে গৈ মোদীৰ প্ৰণাম জনাবলৈ উপস্থিত সকলোকে আহ্বান জনালে প্ৰধানমন্ত্ৰীগৰাকীয়ে আপ ঘৰ ঘৰ জানা আৰু ঘৰ ঘৰ যা কৰকে কহনা কে হামারে মোদী জি আয়ে থে অর মোদী জি নে পরিবার কে সবকো প্রণাম পৌঁছায়া হ্যায় নলবাড়ী পৰা কৈলাশ ডেকা আৰু অসীম দত্তৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হিৰুশ্ৰীৰ শিৰত জিলিকিল লতাশিলৰ বিহু সম্ৰাজ্ঞীৰ মুকুট মঙলবাৰৰ নিশা হিৰুশ্ৰীৰ নৃত্যই মুগ্ধ কৰিলে বিহু বলীয়া অসমীয়া ঐতিহাসিক লতাশিলৰ বিহুতলিত কঁকাল ভাঙি ভাঙি দৰ্শকৰ মন জোৰালে হিৰুশ্ৰী শইকীয়াই গুৱাহাটী বিহু সন্মিলনীৰ বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতাত 7গৰাকী প্ৰতিযোগীৰ মাজত অৱশেষত জিলিকি উঠিল ধেমাজিৰ হিৰুশ্ৰী শইকীয়া বিজয়ী হৈয়ে
হিরোশ্রীয়ে লাভ করে নগদ এক লাখ টাকা, দহ গ্রাম সোণর মুদ্রা, একটা রেফ্রিজারেটর, একটা ওয়াশিং মেশিন, একটা টিভি আর নেম কেয়ার হাসপাতালের পর একটা কর্মসংস্থাপনের আন বহু আকর্ষণীয় পুরস্কার। সচাকে আজি খুব ভাল লাগিছে। আসলতে প্রতিগী বিহু নাচনীরে সপোন যে বিহু সম্রাজ্ঞী পাব, আর সেয়া মই যেতিয়ারপা 2013 চনেরপা নাচি আছো বিহু, তেতিয়াই মোৰ সপোন আছিল যে এদিন নহয় এদিন মই এই সম্রাজ্ঞীর মুকুটটো মোৰ শিৰত জিলিকিব। আজি সেয়া সম্ভব। শর্ত সাপেক্ষে জামিন পালে পলাতক এস আই সন্তোষ চৌধুরী। সি এম ভিজিলেন্সর রুজুভা গোচর পালে জামিন এস আই সন্তোষ চৌধুরী। আই বহির্ভূত সম্পত্তিক রুজু হয়েছিল গোচর। এসপ্তাহের ভিতর সন্তোষ চৌধুরী সি এম ভিজিলেন্স হাজির হওয়ার নির্দেশ। রাজ্যে ধারাষার বরষুণের আগজাননী। অহা 5 দিনের রাজ্যে বরষুণের সম্ভাবনা। 21 এপ্রিলের 25 এপ্রিলের বরষুণের সম্ভাবনা। উত্তর পূবত বরষুণের সম্ভাবনা। 23 এপ্রিল অরুণাচলের মুখলধার বরষুণের আগজাননী। আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের আগজাননী। ওদালগুড়ি জেলার মাজবাট ডাইনী অন্ধবিশ্বাসের ঘটনা। বীরক গোর নামের 55 বছরের মহিলার নৃশংস হত্যা। ঘটনায় গুরুতরভাবে আহত হয়েছে মহিলার স্বামী রামু জোর। মাজবাটর লামাবাড়ি টিকরি টোলাত সংঘটিত হয়েছে এই ঘটনাটি। ঘটনা তিনজন লোক আটক। আরক্ষীর ঘটনার সময় অকলেই আছিল স্বামী শ্রীহাল। কলাগাঁও লোমশাক হত্যাকাণ্ড। শুই থকা অবস্থাতে কাঠের বাটামেরে মরিয়া হত্যা এজন লোকক। কলাইগাঁও উদমারীত এই ঘটনার মৃত লোকজন ডিম্বেশ্বর কলিতা। অভিযুক্ত হত্যাকারী ভুবনেশ্বর শর্মায় ওরফে ভাইটি। ঘটনাক লো অঞ্চলজুড়ি তীব্র চাঞ্চল্য। নাবালিকাক অপহরণ করে নিয়ার অভিযোগত রঙাঘর আলহী হল মেরাপানীর এজন যুবক। 4 নম্বর তরানী বিশ্রামপুরের নয়নমণি গগৈ নামের যুবকজনে একজন গাঁরে এগারী নাবালিকাক 18 এপ্রিলের নিশা অপহরণ করে নিয়া বলে কিশোরীগীর পরিয়ালে মেরাপানী আরক্ষী থানা দাখিল করেছিল এজাহার। নলবাৰী বড়িগাঁওত বিহুয়া দলের ভয়ঙ্কর বাহন দুর্ঘটনাগ্রস্ত। বড়িগাঁও দুর্ঘটনাগ্রস্ত বিহুয়া দলের ট্রেভেলার বাহন দুর্ঘটনায় আহত হয়েছে কেবাগী ঢুলিয়া আর নাচনী। অনুষ্ঠান পরিবেশনের গিয়ে থাকা অবস্থাতেই আটবাটতেই দুর্ঘটনায় পতিত হওয়া বিহুয়া দলটোত আছিল 30 গৰাকী ঢুলিয়া নাচনী। মৰাণৰ খোৱাং চাৰিআলিত বাছ দুর্ঘটনাগ্রস্ত। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন শাখাৰ আৰক্ষী কনিষ্টেবলৰ বাইকত খুন্দা গুৱাহাটী অভিমুখী বাছৰ দুর্ঘটনাত আহত যান বাহন শাখাৰ আৰক্ষী কনিষ্টেবল চন্দ্ৰ কমল আহোম মৰাণ আৰক্ষীয়ে খেদি খেদি জব্দ কৰিছে বাছখন। গুৱাহাটী অভিমুখী আছিল টুনুজ নামৰ এখন বাছ। গুৱাহাটী মহানগৰী পিলিঙা মোবাইল চোৰৰ সন্ত্ৰাস। নিমিষতে বয়োজ্যেষ্ঠ ব্যক্তিৰ পকেটৰ পৰা নিলে মোবাইল ফোন। চিচিটিভিত বন্দী হৈছে মোবাইল চুরির সমগ্র দৃশ্য। বশিষ্ঠ চাৰিআলিৰ এখন বিপণীত সংঘটিত হৈছে ঘটনা। ভুক্তভোগী লোকজনে বশিষ্ঠ থানাত ৰুজু কৰিছে গোচৰ। বিশিষ্ট সাংবাদিক রয়েল আহমেদর দেহাবসান। কলকাতার আসাম হাউসর জনসংযোগ বিষয়া হিসাবে কর্মরত আছিল আহমেদ। দীর্ঘদিন ধরে অসুস্থ হয়ে আছিল রয়েল আহমেদ। রংপুর সাপ্তাহিক কাকতর কার্যবাহী সম্পাদক আছিল রয়েল আহমেদ। নগাঁও রেল আরক্ষী থানার ভারপ্রাপ্ত বিষয়া গিরিজা ক্রোজ। ভারপ্রাপ্ত বিষয়া রাজীব গোহাই গিরিজা ক্রোজ। আরক্ষী বিষয়াজনে কর্তব্যরত অবস্থাতে অত্যাধিক মদ্যপান করে বাহন চলায় রাজপথত নিশা দুর্ঘটনা সংঘটিত করার অভিযোগ। তেজপুর এক অগতানুগতিক কার্যসূচী রূপায়নের মুকলি বিহুর আয়োজন করলে বাম পর্বতীয়ার রঙালী বিহু সম্মিলনে। অঞ্চলটির বয়োজ্যেষ্ঠ মহিলা তথা আই মাতৃসকল নিমন্ত্রণ করে এক বিশেষ সম্মান যাচে বিহু কমিটির বিষয়ববীয়াসকলে। এবার 83 সংখ্যক বর্ষত ভরি দিছে বাম পর্বতীয়া রঙালী বিহু সম্মিলনে। কুমারীঘাটা আঞ্চলিক রঙালী বিহু সম্মিলনের বর্ণাঢ্য কার্যসূচীরে 43 সংখ্যক রঙালী বিহু উদযাপন। কুমারীঘাটা আঞ্চলিক যুব সংঘর সৌজন্যত কুমারীঘাটা আঞ্চলিক ভবন প্রাঙ্গণত শনিবারে দিনজোড়া কার্যসূচীরে রঙালী বিহু উদযাপন করা হয়। শিবসাগর 2 কিশোরের ব্যতিক্রমে ইতিবাচক পদক্ষেপ। তন্ময় বুঢ়াগোহাঁই আর উদীপ্ত মেচ নামের কিশোর দুজনে সাইকেল চলাই শিবসাগর হাঁহচড়ার অযোধ্যার রাম মন্দির আর কেদারনাথ মন্দিরলে যাত্রা আরম্ভ করেছে। প্রকৃতি সুরক্ষা আর গড় সুরক্ষার উদ্দেশ্যে এই যাত্রা। HSLC পরীক্ষার ফলাফল। চাহ দোকানীর পুত্রের সফলতা। শিক্ষার্থী উত্তীর্ণ বাক্সার জলাঘাটর অংশুমান দাস। 526 নম্বর প্রাপ্তিরে অংশুমানে লাভ করেছে ডিস্টিংশন। ভবিষ্যতে ইঞ্জিনিয়ার হওয়ার সপোন অংশুমানের। বাধার প্রাচীর নেওচি HSLC পরীক্ষা। ঢেকিয়াজুলির দ্বীপ বড়োর সাফল্য। হাইস্কুল একান্ত পরীক্ষার ফলাফল 94.5% নম্বর লাভ করে উজ্জ্বলিল ঢেকিয়াজুলির দ্বীপ বড়ো। সেবেরাজুলির চিলড্রেন প্যারাডাইজ ইংলিশ স্কুলেরপরা পরীক্ষা অবতীর্ণ হয়েছিল দ্বীপ। হাইস্কুল একান্ত পরীক্ষার ফলাফলত উজ্জ্বলিল কাজিরঙার বসা গাঁওর রেবতী গগৈ। অভাবনাজনক নেওচি মুঠ 17 শতাংশ নম্বরে 3টা বিষয় লেটার নম্বর সহ উত্তীর্ণ হয়েছে রেবতী। রেবতীর পিতৃ পেশাত এগারী রাজমিস্ত্রী। জুয়েপুরা ফোন হয়ে জিলিকিল মাজুলীর দীপজ্যোতি শইকীয়া। মাজুলীর মৌকিনা গাঁওয়ের দীপজ্যোতির সফলতার শলাগ ললে গাঁওবাসী। 5টা বিষয় লেটার মার্ক সহ 82.83% নম্বরে উত্তীর্ণ হল পিতৃহারা দীপজ্যোতি। কলিয়াপুরলৈ গৌরব কঢ়িয়ালে বরঘুলির জাতীয় বিদ্যালয়ের ছাত্র আশরাফুল ইসলামে। সদ্যগৃহীত হাইস্কুল শিক্ষান্ত পরীক্ষাত 4টা বিষয় লেটার মার্ক সহ
স্টার মার্ক লাভ করে কলিয়াপড়ার বরঘুলির আশরাফুল ইসলাম। ঢেকিয়াজুলি গাঁওলে গৌরব কঢ়িয়ালে বিক্রম ছেত্রীয়ে। ঘাটমাওড়া ছাত্রজনে হাইস্কুল শিক্ষান্ত পরীক্ষাত চারিটা বিষয় লেটার নম্বর আর 80% নম্বর লাভ করে শিক্ষার্থীর উত্তীর্ণ হয়েছে মেট্রিক পরীক্ষা। ঢেকিয়াজুলি ডন বস্কো হাইস্কুলের ছাত্র বিক্রম। আর্থিক দৈন্যতার মাজত উজলিল নুমলীগড়ের মেধাবী ছাত্রী। শনিবারে ঘোষিত হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফল 85% নম্বর লাভ করে উজলি উঠিছে পার্বতীপুর গাঁওয়ার ডিম্পি বরা। দিন হাজিরা করা পিতৃ মাতৃ অশেষ কষ্টে এসাজ খায় এসাজ না খায় পড়ার সামগ্রী যোগাড় করে দিছিল ডিম্পি। হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফলত পুনৰ উজলিল ইটাখোলাস্থিত ব্লু পাইন ইংলিছ হাইস্কুল। বিদ্যালয়খনৰ উত্তীৰ্ণ হাৰ 97.3%। ইয়াৰে 5 জনে ডিষ্টিংচন, 7 গৰাকী ষ্টাৰ, 29 গৰাকীয়ে লেটাৰ মাৰ্ক সহ প্ৰথম বিভাগ আৰু 4 গৰাকীয়ে দ্বিতীয় বিভাগত উত্তীৰ্ণ হয়। ৰঙীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী ডলিছা কলিতাৰ সাফল্য। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত 490 নম্বৰ লাভ কৰি 5টাকৈ বিষয়ত লেটাৰ মাৰ্ক কৰি বিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই আনিলে এইগৰাকী ছাত্ৰীয়ে। পিতৃহীনা ডলিছা কলিতাৰ সফলতাত উৎফুল্লিত ৰঙীয়া। ৰঙাপুৰা ৰেলৰ খুনাত 5টাকৈ পশুধনৰ মৃত্যু। ৰেলপথ অতিক্ৰম কৰি থকাৰ সময়তে তীব্ৰবেগী ৰেলে মহতি আনিলে পশুধন কেইটাক। এমাহৰ ভিতৰত অঞ্চলটোত ৰেলৰ খুন্দাত 10টাৰো অধিক পশুধনৰ মৃত্যু হৈছে। দিল্লীত কেমেৰাৰ সন্মুখতে খহি পৰিল 3 মহিলা অট্টালিকা। পূব দিল্লীৰ কল্যাণপুৰী অঞ্চলত এই ঘটনাত হতাহত হোৱা নাই কোনো লোক। ঘটনাৰ পূৰ্বে অট্টালিকাটোৰ বাসিন্দাসকলক উদ্ধাৰ কৰে আৰক্ষীয়ে। গুজৰাটৰ মেদান গাঁৱত সম্প্ৰীতিৰ নিদৰ্শন। একেলগে গণবিবাহত বহিল 28 গৰাকী হিন্দু আৰু মুছলমান যুৱতী। ইয়াৰে 25 গৰাকী হিন্দু আৰু 3 গৰাকী ইছলামধৰ্মী যুৱতী। সমাজকৰ্মী নৰেন্দ্ৰ পেটেলে নিজা খৰচত আয়োজন কৰে গণবিবাহৰ। উত্তৰ প্ৰদেশৰ নম্বৰ প্লেটবিহীন ডাম্পাৰৰ সন্ত্ৰাস। বিগত 45 দিনৰ ডাম্পাৰৰ খুন্দাত আহত হৈছে 34 জন লোক। মিজোৰামত 42.7 লাখ টকাৰ হেৰইন জব্দ। মিজোৰামৰ চম্পাই জিলাৰ খুজুৱা পথাৰত আছাম ৰাইফলছৰ আৰক্ষীৰ যৌথ অভিযান চলিছিল। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মিয়ানমাৰৰ দখলপ্ৰাপ্তকাৰী। ৰাজস্থানত ভয়ংকৰ দুৰ্ঘটনা। বিভাজাত্ৰীৰ বাহন দুৰ্ঘটনাত হৈ 9 জনৰ মৃত্যু। বিভাজাত্ৰীৰ বাহনত মহতিয়ালে দ্ৰুতবেগী ট্ৰাকে। হাৰিয়ানাত ভয়ংকৰ ঘটনা। স্মশানৰ দেৱাল ভাঙি শিশুসহ মৃত্যু খাব দিলে 4জনে। গুৰুগ্ৰামৰ ৰুজুনগৰত এই শোকাবহ ঘটনা। ছত্তীশগড়ৰ নিৰাপত্তাৰক্ষীৰে মাওবাদীৰ সংঘৰ্ষ। ৰাজ্যখনৰ বিজাপুৰ জিলাত প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা। সংঘৰ্ষত নিহত এটা মাওবাদী। বৃষ্টিপাত আৰু তুষাৰপাতৰ বাবে হিমাচল প্ৰদেশত অচলাৱস্থা স্তব্ধ হৈ পৰিছে 100ৰো অধিক পথ। প্ৰচণ্ড গ্ৰীষ্মৰ মাজত গোৱাত ধাৰাষাৰ বৰষুণ। ধাৰাষাৰ বৰষুণৰ বাবে ৰাজ্যখনৰ ভিন্ন প্ৰান্তত সৃষ্টি হৈছে কৃত্ৰিম বানৰ। ৰাজপথত দীৰ্ঘ সময় আবদ্ধ হৈ পৰে যান বাহন। কলম্বিয়া বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ। কলম্বিয়া বিশ্ববিদ্যালয়ৰ বাহিৰত বিপ্লৱৰ আহ্বান জনাই হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদত নামিল শ শিক্ষাৰ্থী। জম্মু কাশ্মীৰৰ প্ৰধান শিক্ষকৰ ঘৰত জব্দ পিষ্টল আৰু গ্ৰেনেড। নিৰাপত্তাৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে পিষ্টল আৰু গ্ৰেনেড। গুজৰাটত ধৰ্মীয় অনুষ্ঠানত টকাৰ বৰষুণ। লোকসভা নিৰ্বাচনত অৱতীৰ্ণ এগৰাকী প্ৰাৰ্থীয়ে উৰুৱালে টকা। ধৰ্মীয় অনুষ্ঠানৰ মঞ্চত এগৰাকী মহিলাৰ ওপৰত উৰুৱালে টকা। কুনৱাৰ ছাৰ্ভিছৰ মৃত্যুক লৈ উত্তৰ প্ৰদেশত বিজেপিত শোকৰ ছা। নিৰ্বাচনৰ পিছদিনাই মৃত্যু হৈছিল কুঁৱৰ ছাৰ্ভিছ কুমাৰৰ। উত্তৰ প্ৰদেশৰ মোৰাদাবাদৰ বিজেপিৰ প্ৰাৰ্থী আছিল বৰ্তমানৰ সাংসদ কুঁৱৰ ছাৰ্ভিছ কুমাৰ। লাভ জেহাদক লৈ আজি উত্তাল কৰ্ণাটকৰ হুবলি চহৰ। কলেজ চৌহদতে যুৱতী সুৰক্ষা খাতুৰে হত্যা কৰা ফায়াজৰ হৈ ওকালতি নকৰিবলৈ অধিবক্তা সমাজক আহ্বান। ভুক্তভোগী পিতৃয়ে ইনাৰ মণিপুৰ 11 বুথত সোমবাৰে পুনৰ ভোটগ্ৰহণ। 19 এপ্ৰিলৰ নিৰ্বাচনত ভোটকেন্দ্ৰ কেইটাত সংঘটিত হৈছিল কেইবাটাও হিংসাত্মক ঘটনা। নিৰ্বাচনক লৈ মিজোৰামত নাই ভোটাৰ উৎসাহ। নিৰ্বাচনৰ কোনো ইছ্যু আৰু এজেণ্ডা নথকাৰ বাবে ভোটদানৰ হাৰ কমাৰ সন্দেহ নিৰ্বাচন আয়োগৰ। ভোটাৰক সজাগ কৰাৰ লক্ষ্যৰে জম্মু কাশ্মীৰ পৰ্যটন বিভাগৰ সহযোগত ভাৰত পাক সীমান্তত বৰ্ণিল কাৰ্যসূচী। মিজোৰামত ঢালাও নদীত পৰিষ্কাৰৰ বাবে চিফ দ্য ৰিপাৰিয়ান শীৰ্ষক কাৰ্যসূচী। একেৰাহে 20 দিন ধৰি নদীখন পৰিষ্কাৰ নামিছে শতাধিক লোক। ইজৰাইল আৰু ইউক্ৰেইনলৈ আৰ্থিক সাহায্য। আমেৰিকাৰ ইজৰাইললৈ $26 বিলিয়ন সাহায্যৰ অনুমোদন জনাইছে আমেৰিকাই। নতুন দিল্লীৰ ভাৰত মণ্ডপমৰ মহাবীৰ জয়ন্তীৰ কাৰ্যসূচীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। মহাবীৰ জয়ন্তী উপলক্ষে অনুষ্ঠিত হৈছে 2250 সংখ্যক ভগৱান মহাবীৰ নিৰ্বাণ মহোৎসৱ। দেশবাসীলৈ মহাবীৰ জয়ন্তীৰ শুভেচ্ছা জ্ঞাপন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। মহাবীৰ জয়ন্তীক লৈ উখল মাখল গুজৰাটৰ আহমেদাবাদ। আহমেদাবাদত আয়োজন কৰা হৈছে দীক্ষা সমাৰোহ। অনুষ্ঠিত সমাগম ঘটিল জৈন ভক্তসকলৰ। জাপানত ভূপতিত সেনাৰ দুখনকৈ হেলিকপ্টাৰ। হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ এজন সেনাৰ মৃত্যু। এতিয়া সন্ধানহীন 7 গৰাকী জাপানী সেনা। হাজোৰ খেত্ৰীহাৰ দিয়াত সুৰাৰ অবৈধ ঘাটিত ৰাইজৰ অভিযান। অবৈধ সুৰা ব্যৱসায়ীৰ ঘৰত প্ৰৱেশ কৰি অতিষ্ঠ জনতাই জব্দ কৰিলে চোলাৰ লগতে বিলাতী সুৰা। পুৰা বহিৰাজ্যৰ ৰহস্যজনক মৃত্যু অসমৰ যুৱকৰ। লক্ষীমপুৰৰ পানীগাঁৱৰ সীমান্ত দত্ত নামৰ 30 বছৰীয়া যুৱকজনৰ মৃতদেহ উদ্ধাৰ হৈছে হায়দৰাবাদৰ নানা কৰম গোৱাত। সাংবাদিকক পুৰস্কাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। ঔষধৰ দাম বৃদ্ধিক লৈ সাংবাদিকে কৰা প্ৰশ্নক লৈ ছেটেলাইট চেনেলৰ সাংবাদিকক পুৰস্কাৰ সভাপতিগৰাকী।
অসমৰ অন্যতম খিলঞ্জীয়া পুত্ৰ চুতীয়াসকলে তাহানিতে জনজাতিৰ মৰ্যাদা লাভ কৰিব লাগিছিল। দেউৰীসকলেও সমানে চুতীয়াসকলেও এই মৰ্যাদা লাভ কৰিব লাগিছিল। সতি সাধনী দিৱসৰ অংশগ্ৰহণ কৰি মন্তব্য অসম বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মমিনৰ। আৰু ইয়াৰ লগতে সামৰিছো দুটা সংবাদ। নমস্কাৰ।